নমস্কাৰ সিটি 18 ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী আৰম্ভণিতে ব্ৰেকিং নিউজ মহানগৰীত মাছ বেপাৰী ৰূপত ড্ৰাগছ সৰবৰাহ কৰি মাছ বেপাৰী ৰূপে দুই ড্ৰাগছ সৰবৰাহ কৰি কাটক পদপথত মাছৰ লগতে বিক্ৰী কৰিছিল ড্ৰাগছ দুজন নলবাৰীৰ ৰাতুল আলী আৰু হাজুৰ আতিকুৰ ৰহমান জব্দ কৰিছে নটাকৈ হেৰইন ভৰ্তি কণ্টেইনাৰ আৰক্ষীয়ে জব্দ কৰিছে এখন গ্লেমাৰ বাইক পুনৰ জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ যে মাছৰ বেপাৰী ৰূপত এবাৰ ড্ৰাগছ সৰবৰাহকাৰী মাছ বেপাৰী ৰূপে দুই ড্ৰাগছ সৰবৰাহকাৰী কাটক কৰা হৈছে পদপথত মাছৰ লগতে বিক্ৰী কৰি আহিছিল ড্ৰাগছ নলবাৰীৰ ৰাতুল আলী আৰু হাজুৰ আতিকুৰ ৰহমানক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে এক জব্দ কৰা হৈছে নটাকৈ হেৰইন ভৰ্তি কণ্টেইনাৰ আৰক্ষীয়ে জব্দ কৰিছে এখন গ্লেমাৰ বাইক ড্ৰাগছ অলপ সাসপেক্টেড টু বি হিৰইন এইটো এটা ইনফৰমেশ্যন আছিলে এইটো বেছ অন ইনফৰমেশ্যন চিক্ৰেট ইনফৰমেশ্যন কিমানমান পাইছে আমি উইথ কণ্টেইনাৰ তাতে পাওঁতে প্ৰায় নগ্ৰামমান হ'ব নাইন পইণ্ট ছিক্স গ্ৰাম ওলাইছে মটৰচাইকেল চিজ কৰা হৈছে আৰু আমি হেৰি চিজ কৰিছোঁ ইহঁত মানে দিবলৈ আহি আছিলে নেকি কাৰোবাক এহেঁতে মানে সেই তাতে হেৰি এইটো কি কয় মাছৰ বজাৰ এখন ৰাস্তাৰ কিমান মাছৰ বজাৰ তাতে মানে সিহঁতে এইটো বেপাৰটো আৰম্ভ কৰিব লৈছে মাছৰ লগত বিক্ৰী হয় এনে মাছৰ লগত নহয় মানে বেপাৰী যে আছে যে তাৰ লগতে মানে সিহঁতে মানে এইটো এটা ধান্দা আহিব এটা নলবাৰী আৰু এটা হাজোৰ